আৰম্ভ কৰিছো দিনটোৰ শিৰোনাম। ডিগবৈত বিহু চাবলৈ যোৱা যুৱতীক দলবদ্ধ ধৰ্ষণ। ডিগবৈৰ বৰজানত সংঘটিত হৈছে জঘন্য ঘটনা। যুৱতীৰ এজাহাৰৰ পিছতে আৰক্ষীৰ জালত অভিযুক্ত লম্পট মুন্না ভূমিজ। বৰ্তমানেও পলাতক আনটো লম্পট ৰবি শইকীয়া। আজিহে পোহৰলৈ আহিছে একৈশ এপ্ৰিলতে সংঘটিত হৈ যোৱা এই ঘটনাটি। ৰাজ্যত ক্ৰমাগতভাৱে ঘটিছে দলবদ্ধ ধৰ্ষণ কাণ্ড। এইবাৰ স্থান ডিগবৈ। যুৱতীক দলবদ্ধভাৱে ধৰ্ষণৰ অভিযোগ ইতিমধ্যে দেখা গৈছে তদন্তকাৰী ডিগবৈ এই ৰাষ্ট্ৰীয় ঘাইপথ যিটো অৱৰোধ কৰিছে। ধৰ্ষণ কাণ্ডৰ ন্যায় বিচাৰি উত্তাল ডিগবৈ। ডিগবৈ বৰজানত বিহুৰ সাংস্কৃতিক অনুষ্ঠান চাবলৈ যোৱা এগৰাকী যুৱতীক দলবদ্ধ বলাৎকাৰ। যোৱা একৈশ এপ্ৰিলৰ নিশা দুই যুৱকে যুৱতীক বলপূৰ্বক বাইকত তুলি নি ধৰ্ষণৰ অভিযোগ আনিলে ভুক্তভোগী যুৱতীয়ে। ৰবি শইকীয়া আৰু মুন্না ভূমিজ নামৰ দুই যুৱকৰ বিৰুদ্ধে উঠিছে এই জঘন্য কাণ্ডৰ অভিযোগ। নিচাজাতীয় দ্ৰব্য খুৱাই দুই যুৱকে যুৱতীগৰাকীক ধৰ্ষণ কৰাৰ লগতে ঘটনা সন্দৰ্ভত কাকো নকবলৈ ভয় ভাবুকি প্ৰদান কৰে। ইয়াৰ পিছতে পৰিয়াল তথা স্থানীয় লোকক অৱগত কৰাত ডিগবৈ থানাত অভিযুক্ত ধৰ্ষণকাৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে ভুক্তভোগী যুৱতীগৰাকীয়ে। পিছত ডিগবৈ আৰক্ষীয়ে মুন্না ভূমিজ নামৰ লম্পট যুৱকজনক আটক কৰে যদিও ৰবি শইকীয়া নামৰ যুৱকজন বৰ্তমানে পলাতক হৈ আছে। পলাতক ধৰ্ষণকাৰী ৰবি শইকীয়াক গ্ৰেপ্তাৰৰ দাবীত ডিগবৈ চহৰৰ 38 নং ৰাষ্ট্ৰীয় পথ অৱৰোধ কৰি পৰিস্থিতি উত্তাল কৰি তোলে আচ্ছাই। আমি পুলিশৰ গাফিলতা দেখিব পাইছোঁ। তেখেতলোকে কিন্তু ৰবি শইকীয়াক কোনো ধৰণৰ মানে ব্যৱস্থা লোৱা নাই বা তেখেতক কাৰেক্ট কৰা নাই। গতিকে অসম চাৰ্জনী ছাত্ৰসন্থা যোৱাকালি আমি 24 ঘণ্টা সময় দিছিলোঁ। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত দেশত 400তকৈ অধিক আসন লাভ কৰি চৰকাৰ গঠন কৰিলে কি কৰিব মোদী চৰকাৰে? এক দীঘলীয়া তালিকা আজি বিহাৰৰ বেগুচৰাই দাঙি ধৰিলে অসমৰ মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা। বিহাৰৰ বেগুচৰাইত এয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিশাল নিৰ্বাচনী সভা। দলীয় প্ৰাৰ্থীৰ হৈ বেগুচৰাইত শনিবাৰে চলালে হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ। এই বিশাল নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী তথা নৰ্থ ইষ্ট ডেমক্ৰেটিক এলায়েন্সৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ নেতৃত্বাধীন ইন্দি এলায়েন্সক প্ৰথমে টাৰ্গেট কৰি ক'লে 4 জুনলৈকেহে আছে ইন্দি এলায়েন্সৰ ম্যাদ। ये जो इंडी गठबंधन है उनका जो एक्सपायरी डेट है 4 जून तक ही है, तो 4 जून का पहले जितना बैठक करना है उनको करने दीजिए। 4 जून का बाद उनका बैठक में कौन आएगा? कोई आने वाला नहीं है, खत्म ही हो जाएगा। मुख्यमंत्री डॉक्टर शर्मा कांग्रेस और टीएमसी मुसलमानों ओबीसी कोटा संरक्षण दिया व्यवस्था बंद कर दीजिए बोली घोषणा करे। कांग्रेस पार्टी और टीएमसी बंगाल में क्या किया? ओबीसी का आरक्षण में मुसलमानों को बैकडोर एंट्री करवा दिया। लालू यादव खोल के बोल रहे कि मुसलमान का आरक्षण होना चाहिए, लेकिन हमारे ये मन है कि मुसलमान का जो भी आरक्षण मिल रहा है वो भी खत्म हो जाना चाहिए। यार बिसने मुख्यमंत्री को ले बीजेपी दीखलिया एजेंडार कथा 400 আসনতকৈ বেছি আসন পালে বিজেপি চৰকাৰে পূৰণ কৰিব দীঘলীয়া এজেণ্ডা। এই এজেণ্ডাত আছে পাক অধিকৃত কাশ্মীৰ দখল হ'ব, প্ৰৱৰ্তন হ'ব দেশত UCC, খ্ৰীষ্ট জন্মভূমিত নিৰ্মাণ হ'ব ভব্য মন্দিৰ, জ্ঞানবাপী মছজিদৰ বিষয়টো শেষ হ'ব। চাৰ চচিত আনে কা চাট চাট হামেতো পাক অকুপাইড কাশ্মীৰ কো ভাৰত মে লানা হে, হামেতো কৃষ্ণ জন্মভূমি কো মুখ কৰনা হে। হামারা সারস সিট মে বহুত বড়া এজেন্ডা হে, ইউনিফর্ম সিভিল কোড লানা হে, তো ইয়ে সারস সিট জব মিলেগা কৃষ্ণ জন্মভূমি হো জায়গা, জ্ঞানব্যাপী মসজিদ ওয়ালা খতম হো জায়গা, কাশী বিশ্বনাথ কা অর ভব্য মন্দির বনেগা। লগতে মুখ্যমন্ত্রী কোলে বিজেপির মূল যুদ্ধর কথা, তো বিজেপির মূল যুদ্ধ ঔরঙ্গজেব আর বাবরর বিরুদ্ধে। अरे हमें तो औरंगजेब और बाबर से ही हमारा नाराजी है, हम तो फाइट ही कर रहे हैं औरंगजेब और बाबर से, उनका अलौद से हम फाइट कर रहे हैं। तो हमारा पूरा फाइट किसका खिलाफ है? औरंगजेब का अलौद का खिलाफ,
बाबर का ओलाउट का खिलाफ वही तो हम कर रहा हूँ। इपिने राम मंदिरक लई कांग्रेसर एक गोपन एजेंडा आछे बुलिओ सन्देह प्रकाश करे मुख्यमंत्री कि कांग्रेस का मनसा है कि मौका मिलने से राम जन्मभूमि का जगह में वहां बाबरी मस्जिद दोबारा करना। मोदी जी जो बोल रहा था नाना पाटोले का बयान ये पुष्टिकरण करता है कि कांग्रेस का कुछ ना कुछ स्कीम राम मंदिर को लेके है। उल्लेख्य जो ता पर्यात निर्वाचन अनुषित हो जा पिछत उड़ीसा पश्चिम बंग बिहार झारखंड आरम्भ से मुख्यमंत्री दलियों प्रार्थी हो निर्वाचन प्रचार एखर पिछत आन एन राज्य चला गई से बीजेपी स्टार केम्पेनर हिसाब से निर्वाचन प्रचार। ब्यूरो रिपोर्ट न्यूज 18 नॉर्थ। उड़ीसार निर्वाचनी सभा कांग्रेस विरुदे सरब हो प्रधानमंत्री नरेन्द्र मोदी ज्येष्ठ कांग्रेस नेता मणिशंकर आयर मंत्यक कांग्रेस पाकिस्तान प्रेमक कटाक्ष कर प्रधानमंत्री मोदी मोदी अभियोग जो 26/11 मुम्बई आक्रमण कांडर व्यवस्था ग्रहण कर ना कांग्रेस मसल उनके कहूटा में पड़े हुए हैं और कहीं गलत फहमी फैल जाए तो तब दिक्कत में पड़ेंगे। कांग्रेस पाकिस्तान प्रेम उत्ताल देखर राजनीति प्रथमे सेम सासा तार पछत आको मणिशंकर आयार किया 2014 सनर कथा नरेन्द्र मोदी कांग्रेसक ठाही मोहिनीयातो प्राय स्पष्ट होय परिसे तेतियाई मणिशंकर आयारे नरेन्द्र मोदीक उपलक्ष्य करि कयसिल जे मोदी कांग्रेसर कार्यालयर सन्मुखत साह दुकान दियारो योग्य नहय। नरेन्द्र मोदी कभी भी देश के प्रधानमंत्री नहीं बनेंगे नहीं बनेंगे नहीं बनेंगे। लेकिन यहाँ आकर चाय का वितरण करना चाहते हैं तो हम उनके लिए कुछ जगह बना रहे। मणिशंकर आयरे एबारु पाकिस्तान प्रेमत गदगद होय कइसे ये कि वो भी एक सॉवरेन मुल्क है और कि उनकी भी इज्जत है और उस इज्जत को कायम रखते हुए आप उनसे जितनी कड़ी बात करना चाहते हो करो लेकिन बात तो करो। बंदूक को लेकर आप घूम रहे हो और उससे क्या हाल मिला कुछ नहीं। नरेन्द्र मोदी एबार 2014 सनर मोदी नहय दुटाकै कार्यकाल देशक नेतृत्व दि पाकिस्तानक निजर स्वरूप देखुवाई दिछे मोदीये सेइ मोदीये एबार मणिशंकर आयारर दरे कांग्रेस नेतार पाकिस्तान प्रेमक कठोर भाषारे समालोचना करिछे। कांग्रेस बार बार अपने ही देश को डराने की कोशिश करती है। वो कहते हैं संभल के चलो पाकिस्तान के पास एटम बम है पाकिस्तान के पास एटम बम है पाकिस्तान के पास एटम बम है। ये मरे पड़े लोग ये देश के मन को भी मार रहे हैं जी। और कांग्रेस का हमेशा ऐसा ही रवैया है। मोदी भाषा पाकिस्तान अवस्था एतिया इनेकुआ जे पारमाणविक बोमा किटा राखिबरो शक्ति नायकिया होइसे पाकिस्ताने एतिया पारमाणविक बोमा बिक्री करार बाबे बजारे बजारे घूरी फुरीबलगिया अवस्था होइसे। ये जो पाकिस्तान के बम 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 की बातें करते हैं ना आज तो पाकिस्तान का हालात यह है कि बम को संभालना कहाँ वो भी उसके बस का रोग नहीं है। अब तो वो बम बेचने के लिए निकले हैं कोई खरीदने वाला मिल जाए और लोगों को मालूम है क्वालिटी में दम नहीं है वो माल भी बिकता नहीं है। कांग्रेस और एने मानसिकतार बाबी देखे बसर बसर धरी दुर्भोग भुगिबलगिया होइसिल। कांग्रेस के इसी कमजोर रवैये के कारण जम्मू कश्मीर के लोगों ने 60 साल तक आतंक भुगता है। देश ने कितने ही आतंकी हमले झेले देश भूल नहीं सकता। कांग्रेस और पाकिस्तान प्रेम और कहानी ताती अंत नपड़ी तेलंगानार नतुन मुख्यमंत्री रेवंत रेड्डी आन कांग्रेस नेतार दरे सर्जिकल स्ट्राइकर ऊपरते सन्देह व्यक्त करिले। हर चीज के लिए वो जय श्री राम बोलने वाले तो वो मैं सीधा सीधा पुलवामा इंसिडेंट इज क्लासिक एग्जांपल। दे हैव फेल्ड आईबी क्या कर रहा है इंटेलिजेंस नेटवर्क क्या कर रहा है पुलवामा इंसिडेंट होने के बाद सर्जिकल स्ट्राइक में पॉलिटिकल बेनिफिट लेने के लिए मोदी जी कोशिश कर रहा है। मेरा सवाल ये है कि मोदी जी को भाई आप क्या कर रहा है पुलवामा इंसिडेंट क्यों हुआ है क्यों होने दिए तो वहां पर आपका फेल्यूर है ना उसके बाद आप किए नहीं किए भगवान जाने सर्जिकल स्ट्राइक हुआ नहीं हुआ किसी को पता भी नहीं आज तक। कांग्रेस और एने अहेतुक पाकिस्तान प्रेम के हथियार हिसाबे लई निर्वाचनी रणत आगबाढ़ी गई से बीजेपी एबारो जेन तार व्यतिक्रम हयतो नहब।
saw it during the 10 years of Congress, the UPA rule, how terror attacks were tolerated in a sense. Proper response was not given. Attitude and approach of Congress party towards terror is always been weak and soft. कि ये कोई सहयोग नहीं, ये सोचा समझा प्रयोग है और वोट बैंक का उद्योग है. जिस प्रकार से कांग्रेस पार्टी पाकिस्तान आतंकवाद के साथ खड़ी हो रही है और उसे लगातार क्लीन चिट दे रही है. रेवंत रेड्डी जो तेलंगाना के मुख्यमंत्री है, वो न केवल पुलवामा पर पाकिस्तान को क्लीन चिट दे रहे और भारत पर दोष डाल रहे हैं, परंतु कह रहे हैं ये सर्जिकल स्ट्राइक हुआ भी या नहीं हुआ ये पता ही नहीं है. मतलब कि सेना के मनोबल पर सवाल खड़े करना, उस पर हमला करना और सेना के शौर्य पर सवाल खड़े करना, ये वही कांग्रेस है. न्यूज डेस्क, न्यूज 18, अहम नॉर्थ ईस्ट. অসমৰ নিৰ্বাচনৰ পৰ্ব শেষ হোৱাৰ পিছতে এতিয়া ৰাজনৈতিক দলসমূহৰ মাজত চলিছে উপ নিৰ্বাচনৰ গুণাগথা. ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে বঙাইগাঁৱৰ নিৰ্বাচনী সভা তিনি মাহৰ ভিতৰত উপ নিৰ্বাচন পতাৰো ইংগিত প্ৰদান কৰিছে. কোনে কোনে লাভ কৰিব নতুন পৰিচয়? ৰাজ্যত তিনিওটা পৰ্যায়ৰ নিৰ্বাচন শেষ হোৱাৰ পিছত এতিয়া ৰাজনৈতিক দলসমূহৰ মাজত চলিছে উপ নিৰ্বাচনৰ গুণাগথা. ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে বঙাইগাঁৱৰ নিৰ্বাচনী সভাত তিনি মাহৰ ভিতৰত উপ নিৰ্বাচন হোৱাৰ ইংগিত প্ৰদান কৰিছে. ৰকিবুল হুছেইন, দুৰ্গা দাস বড়ো, পৰিমল শুক্লবৈদ্য, জয়ন্ত বসুমতাৰী, আমিনুল ইছলাম, ফণীভূষণ চৌধুৰী আৰু মনোৰঞ্জন তালুকদাৰ সাতটা লোকসভা সমষ্টিত যুঁজ দিছে এই আঠজন বিধায়কে. ইভিএমত ভাগ্যবন্দী হোৱা এই আঠজন বিধায়কৰ কোনে কোনে সেই হাঁহি মাৰিব তাৰ অপেক্ষা চাৰিজনলৈ. প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ডিব্ৰুগড়, কাজিৰঙা আৰু শোণিতপুৰত বিজেপি প্ৰাৰ্থী জয়ী হলে খালী হ'ব দুখন ৰাজ্যসভা আৰু এখন বিধানসভাৰ আসন. ডিব্ৰুগড়ৰ প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু নতুনকৈ গঠন হোৱা কাজিৰঙা সমষ্টিত কামাখ্যা প্ৰসাদ তাছা জয়ী হলে দুই বিজেপিৰ বাবে মুকলি হ'ব বাট. ঠিক একেদৰেই ৰঞ্জিত দত্ত জয়ী হলে বিহালী বিধানসভা সমষ্টিত হ'ব উপ নিৰ্বাচন. ইফালে দ্বিতীয় পৰ্যায়ৰ ক্ষেত্ৰত শিলচৰ সমষ্টিৰ প্ৰাৰ্থী মন্ত্ৰী পৰিমল শুক্লবৈদ্য, দৰং ওদালগুৰিৰ পি পি এফ প্ৰাৰ্থী দুৰ্গা দাস বড়ো আৰু নগাঁৱত এ আই ডি এফ প্ৰাৰ্থী আমিনুল ইছলাম জয়ী হলে হ'ব উপ নিৰ্বাচন. ৰাজনৈতিক বিশ্লেষকৰ মতে নগাঁৱত আগুৱাই আছে কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ আৰু দৰং ওদালগুৰিত জয়ৰ সম্ভাৱনা আছে দিলীপ শইকীয়া. এই দুয়ো প্ৰাৰ্থী জয়ী হলে ধিং আৰু কলাইগাঁও সমষ্টিত নহয় উপ নিৰ্বাচন. তাৰ বিপৰীতে জয়ৰ পূৰ্ণ সম্ভাৱনা থকা মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ সমষ্টি শিলচৰৰ ঢলাই বিধানসভা সমষ্টিত হ'ব উপ নিৰ্বাচন. ঠিক একেদৰেই ধুবুৰী সমষ্টিত মন্ত্ৰী ৰঞ্জিত দাসে কংগ্ৰেছৰ ৰকিবুল হুছেইন জয়ী হ'ব বুলি কোৱাৰ ইংগিত যদি বাস্তৱ হয় তেনেহ'লে নগাঁৱৰ চামগুৰিত হ'ব উপ নিৰ্বাচন. মই নিৰ্বাচনৰ দিনাখনো কৈছিলোঁ যে ধুবুৰী হাৰিব বুলি কৈছিলোঁ, কাৰণ কিয় ধুবুৰীত যেতিয়া দেখিলোঁ যে 9:00 বজালৈ আমাৰ 1% দূৰগথা মানে 10টা ভোটো পল হোৱা নাছিল, যাৰ কাৰণে মই 9:30 মই কৈছিলোঁ যে ধুবুৰীটো নিশ্চিতৰ ওপৰত হাৰিম বুলি কৈছিলোঁ, আমি ধুবুৰী হাৰিম বুলি কৈছিলোঁ. আৰু মই সঁচা কথা কওঁ, কাৰণ নিৰ্বাচনৰ দিনাখনতো ফাটি কোৱাটো অনুচিত. তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত বিজেপিৰ মিত্ৰজোঁটৰ বৰপেটাৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী আৰু কোকৰাঝাৰৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী জয়ী হলে নতুনকৈ নামাকৰণ হোৱা চিৰাং আৰু বঙাইগাঁৱত হ'ব উপ নিৰ্বাচন. কিন্তু এই সকলোবোৰৰ মাজত পৰৱৰ্তী খালী হোৱা সমষ্টিবোৰত কোন কোন প্ৰাৰ্থী হ'ব তাক লৈও চলিছে গুণাগথা. হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট. কৃষ্ণাইত ঘাইপথৰ ফুটপাথ নিৰ্মাণৰ নামত চৰম হেঁপাহি. ৰাষ্ট্ৰীয় ঘাইপথ আৰু আন্তঃগাঁথনি উন্নয়ন নিগম লিমিটেডৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাৰ গাফিলতিৰ ফলত নিৰ্মীয়মান ফুটপাথ ভাগি নলাত সোমাল একেটা পৰিয়ালৰে মহিলাসহ চাৰিগৰাকী. দীৰ্ঘদিনৰ পৰা নিৰ্মাণকাৰী সংস্থাৰ বিৰুদ্ধে উত্থাপন হৈ আহিছে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ. চিচিটিভি কেমেৰাৰ এক দৃশ্য, ফুটপাথৰ ওপৰৰে অগ্ৰসৰ হৈছে এটা পৰিয়াল. ফুটপাথ খহি গাঁতত সোমাই পৰিল পৰিয়ালটো, কি ভয়ংকৰ দৃশ্য! ফুটপাথ নহয় যেন মৰণ ফান্দহে। ফুটপাথটো গভীৰ নাছিল বুলিহে প্ৰাণৰক্ষা পৰিল আটাইকেইজনৰ। গোৱালপাৰা জিলাৰ কৃষ্ণাইৰ দৃশ্য এয়া। ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থা NHIDCLৰ কামৰ নমুনা দেখি হতবাক হৈছে সকলো। নিম্নমানৰ সামগ্ৰীৰে ফুটপাথ নিৰ্মাণ কৰাৰ পাছতে কৃষ্ণাইত অঘটন। ফুটপাথ ভাঙি তলত সৰি পৰিল একেটা পৰিয়ালৰে মহিলাসহ চাৰিগৰাকী লোক। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে এগৰাকী মহিলা, আনহাতে সামান্য পৰিমাণে আহত হৈছে আন তিনিগৰাকী লোক।
প্রথমতে আমি মানে কৃষ্ণাইব্যাপী বহুদিনের পিছত এই কামটি হওয়ার কারণে আমি স্বাগতম জানাইছো। কারণ আমার ইয়াতে যেটা সমস্যা, রাস্তার যে সমস্যা, ইয়াতে বিশেষকে আমার বাজারের মাঝমজিয়া যে পানি জমা হওয়া সমস্যা, সেটা আমার দীর্ঘদিনিয়া সমস্যা। বহু আবেদন নিবেদন করে আছো, তারপরও একো হওয়া নাছিল। এইবার অন্তত ভাবিছিল যে আমি রাষ্ট্রীয় ঘাইপথর কাম হলে অন্তত এই সমস্যাটা আমার দূর হব। আবেদন জানাইছিল, কথাও পাতিছো যে আপনাদের কামখিন ভালকে করব। কিন্তু তেওঁলোকৰ যিটো মানে সঁহাৰি সেইটো একেবাৰে বেয়া, আৰু তেওঁলোকে অতি নগণ্য মানে নিম্নমানৰ মানদণ্ডৰ কাম কৰি আছে, যাৰ ফলত আজিৰ ঘটনাটো ঘটিছে। ইয়াৰ পূৰ্বেও গোৱালপাৰাৰ ধূপ ধৰাটো অনুৰূপ ঘটনা সংঘটিত হৈছিল। ফুটপাথ ভাঙি আহত হৈছিল এজন। দীৰ্ঘদিনৰ পৰাই নিৰ্মাণকাৰী সংস্থাৰ বিৰুদ্ধে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈ আহিছে। রাইজর দাবি, কেবল নিজ খেয়ালখুচিরে কাম করে যাওয়া এই নির্মাণকারী সংস্থার বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করক সরকারে। দুধনৈর পৰা অরূপ নাথ, নিউজ 18, অসম নর্থ ইস্ট। 15-19 মেত বর্ষাপাড়াত IPL-ৰ মহাৰণ। ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব পাঞ্জাব কিংছ। কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব ৰাজস্থান ৰয়েলছ। 13 মেৰ পৰা 20 মেলৈ ৰাজস্থান ৰয়েলছ থাকিব গুৱাহাটীত। 14 মেত ৰাজস্থান ৰয়েলছ দলে বৰ্ষাপাৰাত অনুশীলন চলাব। গুৱাহাটীলৈ আহিব BCCI-ৰ সভাপতি ৰজাৰ পিন্নী আৰু BCCI-ৰ সচিব জয় শ্বাহ। আৰু 3 দিন পিছত গুৱাহাটীত IPL-ৰ খেল। 15 মেত প্রথম খেল হব রাজস্থান রয়্যালস বনাম কিংস ইলেভেন পাঞ্জাবর মাজত। 19 মেত দ্বিতীয় খেল অনুষ্ঠিত হব রাজস্থান রয়্যালস বনাম কলকাতা নাইট রাইডার্সর মাজত। খেলর প্রাক মুহূর্তত শনিবারে যুটিয়া সংবাদমেল সম্বোধন করে রাজস্থান রয়্যালসর অধ্যক্ষ রঞ্জিত বরঠাকুর আর BCCI-ৰ যুটিয়া সম্পাদক দেবজিৎ শইকীয়া। আগন্তুক বর্ষত গুৱাহাটীত IPL-ৰ অধিক ম্যাচ অনুষ্ঠিত হব বলে কয় রঞ্জিত বরঠাকুরে। IPL টো কি হ'ব, মই অলপ মানে টেকটো বদলি কৰিলোঁ। মই ভাবোঁ যে নেক্সট 3 ইয়াৰ্ছ উই শ্বুড ট্ৰাই এলং উইথ লঞ্চ লিডাৰশ্বিপ। ইট ইজ ভেৰি ইম্পৰ্টেণ্ট দেট উই হেভ হিম ইন দ্য লিডাৰশ্বিপ পজিশ্যন, বিকজ হি ইজ নোন টু BCCI এণ্ড হি ইজ নোন টু অল ফ্ৰেঞ্চাইজিজ নাও, দেট উই একচুৱেলি ট্ৰাই এণ্ড গেট নট 3 বাট বিটুইন 5 and 7 to 8 মেচেছ ইন গুৱাহাটী। ইট টেক 5 ইয়াৰ্ছ from Rajasthan Royals side. If the matches increase next year as we are told, we will definitely want to have the third match here. Rajasthan Royals or nirbharjogya cricketer Simran Hetmayer or mote Guwahati's ground bishwamanor ground. To the names of the restaurant, the bar, the stadium, the cleanliness one sees, it reminds you actually much more of an international New Zealand stadium then it reminds you of an Indian stadium, which is showing that it is not a bad thing, but it is a good thing because at least then we are getting cricket to the international in infrastructure. Rajasthan Royals dole Guwahatik telukor ditiyo home ground bonuar babe doltur kortipokkhok dhonnobad janaise BCCI-r jotiya sampadok Debojit Hoykia. Everybody is very much excited about the 15th match as well as the 19th match, and BCCI is giving special importance to this event, and as a part of their goodwill gesture and as a part of their involvement in the activities of Assam Cricket Association, both our president Roger Binney and our secretary Joy Shah will be present on 19th. I have to thank Ranjit Borthakur and Rajasthan Royals for showing great interest in bringing IPL to Guwahati, and without their support this could not have been happening. রাজস্থান রয়্যালস আর কিংস ইলেভেন পাঞ্জাবর ক্রিকেটার সকলে সোমবারে গুয়াহাটীত আহি উপস্থিত হব। রাজস্থান দলটো 20 মে পর্যন্ত গুয়াহাটীতে থাকিব। ক্যামেরা পার্সন অঞ্জন ডেকার সহিতে বিপুল বর্মনের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। IPL-ৰ সপ্তদশ সংস্কৰণৰ 2 খেল অনুষ্ঠিত হ'ব গুৱাহাটীত, আৰু 3 দিনৰ পিছতে অনুষ্ঠিত হ'বলগীয়া IPL-ৰ খেলৰ বাবে সাজু হৈছে গুৱাহাটী। এবাৰ নিজ নিজ দলৰ খেল চাবলৈ গুৱাহাটীলৈ আহিব শ্বাহৰুখ খান আৰু প্ৰীতি জিন্টা। IPL-ৰ সপ্তদশ সংস্কৰণৰ 2 খেল গুৱাহাটীত। 15 মেত ৰাজস্থান ৰয়েলছ বনাম কিংছ ইলেভেন পাঞ্জাব। 19 মেত ৰাজস্থান ৰয়েলছ বনাম কলকাতা নাইট রাইডার্স। 2 খেলৰ বাবে সম্পূৰ্ণৰূপে সাজু গুৱাহাটীৰ খেলপথাৰ।
এইবাৰৰ খেলত নিজ নিজ দলৰ খেল চাবলৈ গুৱাহাটীলৈ আহিব শ্বাহৰুখ খান আৰু প্ৰীতি জিন্টা। বলিউডৰ দুই তাৰকাৰ গুৱাহাটী আগমনৰ সম্ভাৱনা ব্যক্ত কৰিলে এছ চিৰ সভাপতি বিধায়ক তৰংগ গগৈয়ে। এইটো মুহূৰ্তত জনোৱা নাই, কিন্তু আমি মাকো কওঁ যে আমি ইমান ধুনীয়াকৈ প্ৰিপেয়াৰ কৰি ৰাখিছোঁ লঞ্চবিলাক, যদি প্ৰীতি জিন্টাও আহে শ্বাহৰুখ খানো হয় তেখেতলোকে নিজে কৈ যাব যে শ্বাহৰুখ খানে কলকাতাৰ নিজৰ যোনটো তেখেতৰ লঞ্চ তাতকৈ চাগে আমাৰ লঞ্চ বেছি ভাল এইটো মুহূৰ্তত, বা প্ৰীতি জিন্টা যে পাঞ্জাৱৰ যি লঞ্চ তাতকৈ চাগে বেছি ভাল, কাৰণ এই কথাখিনি মই নহয় ৰাইচনলজি কৰ্তৃপক্ষ তেখেতৰ যি ছিনিয়ৰ মানুহসকলে গোটেই ভাৰতবৰ্ষত ঘূৰি আছে আহি আমাক কৈছে আপোনালোকে এইবাৰ কিন্তু বহুত ভালকৈ লঞ্চকেইটা বনাইছে, চাগে এনেকুৱা ভাল লঞ্চ গোটেই ইণ্ডিয়াত এইটো মুহূৰ্তত নাই। শ্বাহৰুখ খানে ফোন কৰিছিল ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰৰ সৈতে। এটা শ্বুটিং মিলাব পাৰিলেই 19 মে'ত গুৱাহাটীলৈ আহিব কিং খান। প্ৰীতি জিন্টা আৰু শ্বাহৰুখ খান কথা চলি আছে, তেওঁলোক আহিবলৈ খুব আগ্ৰহ, তেওঁলোক অসম বুলি নহয় তেওঁলোকে মেচ চাবলৈ আহিব, আৰু মেচতটো লাষ্ট ইয়েৰো প্ৰীতি জিন্টা আহিছিল, এইবাৰ শ্বাহৰুখে মোৰ লগত পৰহি কথা পাতিছে, কৈছে যে হিজ ট্ৰাইং ইজ বেটাৰ, শ্বুটিং এটা চলি আছে, শ্বুটিংটো অলপ এডজাষ্ট কৰিব পাৰে আহিব, কিন্তু তেওঁৰ প্ৰগ্ৰামটো কি হয় নহয় তো আমিও কনফাৰ্ম কৰিব নোৱাৰোঁ, কিন্তু মানে কথা চলি আছে। বিগত বৰ্ষত কিংছ ইলেভেন পঞ্জাৱৰ খেল চাবলৈ গুৱাহাটীলৈ আহিছিল দলটোৰ অন্যতম স্বত্বাধিকাৰী প্ৰীতি জিন্টা। প্ৰীতি জিন্টা এইবাৰো 15 মে'ত গুৱাহাটীলৈ অহাৰ সম্ভাৱনা আছে বুলি কয় এছ চিৰ মুৰব্বীগৰাকীয়ে। যোৱা প্ৰীতি জিন্টা আহিছিলে বা বহুতে বা শ্বাহৰুখ খান আহিব বুলি কয়, আহে নাই নাজানো, কিন্তু তেখেতলোক আহিলেতো এটা অসম ক্ৰিকেট সন্থাৰ সন্মানৰ কথা আছে, কিন্তু আমি লবিবিলাক ইমান ধুনীয়াকৈ বনালোঁ, আমাক ৰাজস্থান ৰয়েলে জনাইছে যে ইণ্ডিয়াৰ ওৱান অফ দ্য বেষ্ট মানে VIP লঞ্চ লঞ্চটো এইটো মুহূৰ্তত অসমত আছে। তিনিওটা দলৰ অতিথিৰ বাবে বৰ্ষাপাৰা ষ্টেডিয়ামৰ অত্যাধুনিক কোঠাবোৰ ন ৰূপত সজাই পৰাই তুলিছে। কেমেৰাত প্ৰভাস সিং আৰু অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।